আজিৰে পৰা আৰম্ভ মেট্ৰিক পৰীক্ষা সমগ্ৰ ৰাজ্যত আজিৰে পৰা আৰম্ভ হৈছে জীৱনৰ গুৰুত্বপূৰ্ণ পৰীক্ষা মেট্ৰিক প্ৰতিটো পৰীক্ষা কেন্দ্ৰতে কটকটীয়া নিৰাপত্তাৰে অনুষ্ঠিত হৈছে এই মেট্ৰিক পৰীক্ষা এইবাৰৰ পৰা নতুন নিয়মেৰে অনুষ্ঠিত হৈছে হাইস্কুল শিক্ষান্ত পৰীক্ষা শেষবাৰৰ বাবে মেট্ৰিক পৰীক্ষাত অৱতীৰ্ণ হৈছে দশম শ্ৰেণীৰ পৰীক্ষাৰ্থী গুৰুত্বপূৰ্ণ সাল সলনিৰে অনুষ্ঠিত কৰা হৈছে হাইস্কুল শিক্ষান্ত পৰীক্ষা প্ৰথমবাৰৰ বাবে হাইস্কুল শিক্ষান্ত পৰীক্ষাত ব্যৱহৃত হৈছে অ' এম আৰ শ্বিত গণিত ইংৰাজী সাধাৰণ বিজ্ঞান সমাজ বিজ্ঞানত পৰীক্ষাৰ্থী ব্যৱহাৰ কৰিব লাগিব অ' এম আৰ শ্বিট ৰাজ্যৰ নশ তেৰটা কেন্দ্ৰত পৰীক্ষাত বহিব চাৰি লাখ সাতাইছ হাজাৰ নশ বাইশগৰাকী পৰীক্ষাৰ্থী আজি সমগ্ৰ ৰাজ্যৰ লগতে চৰাইদেউ জিলাৰ সোণাৰী ভাগৱতী প্ৰসাদ বৰুৱা সোঁৱৰণী উচ্চতৰ মাধ্যমিক বিদ্যালয় আৰু দৌলবাগান উচ্চতৰ মাধ্যমিক বিদ্যালয় পৰীক্ষা কেন্দ্ৰত অনুষ্ঠিত হৈছে মেট্ৰিক পৰীক্ষা পৰীক্ষা কেন্দ্ৰত হাজাৰ হাজাৰ পৰীক্ষাৰ্থীৰ লগতে পৰীক্ষাৰ্থীৰ মাক দেউতাক আৰু অভিভাৱকৰ ভিৰ পৰিলক্ষিত হয় অন্যহাতে প্ৰতি বছৰৰ দৰে এই বছৰো মথুৰাপুৰ ছ'চিয়েল ৱেলফেয়াৰ গ্ৰুপৰ ব্যতিক্ৰমী পদক্ষেপ দেখিবলৈ পোৱা গৈছে বৃহত্তৰ মথুৰাপুৰ অঞ্চলটোৰ পৰা মেট্ৰিক পৰীক্ষাত অৱতীৰ্ণ হোৱা পৰীক্ষাৰ্থীসকলক উৎসাহ আৰু প্ৰেৰণা যোগোৱাৰ উদ্দেশ্যৰে একোটাকৈ কলম উপহাৰ দিয়ে মথুৰাপুৰ অঞ্চলৰ অগ্ৰণী অনুষ্ঠান ছ'চিয়েল ৱেলফেয়াৰ গ্ৰুপৰ তৰফৰ পৰা মথুৰাপুৰৰ পৰা ইছলাম আহমেদৰ ৰিপৰ্ট অসম আদিত্য